নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিবল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি কেতিয়াবা নহয় কেতিয়াবা সপোন দেখা পাওঁ আৰু এনে বহু মানুহ আছে যি প্ৰায় সপোন দেখা পায় আমি কেতিয়াবা দিনত সপোন দেখা পাওঁ বা ৰাতি সপোন দেখা পাওঁ দিনত সপোন দেখিলে ইয়াৰ ফল আপোনালোকে বেলেগকৈ পাব আৰু ৰাতি দেখিলেও ইয়াৰ ফল আপোনালোকে বেলেগকৈ পাব কেতিয়াবা দিনত এনেই আৰাম কৰাৰ সময়তে আমি হঠাতেই সপোন দেখা পাবলৈ ধৰোঁ ইয়াৰ ফলতো আমাৰ জীৱনৰ ওপৰত ই প্ৰভাৱ পেলাব পাৰে ৰাতি দেখা সপোনৰ ফলত কেতিয়াবা আমাৰ ভাল হ'ব পাৰে কেতিয়াবা বেয়া হ'ব পাৰে কেতিয়াবা নহয় কেতিয়াবা আমি সপোন দেখাটো নিশ্চিত এই সপোনৰ পৰা আমাৰ কিবা ক্ষতি হ'ব পাৰে নেকি আৰু এই সপোনৰ পৰা আমাৰ কিবা লাভ হ'ব পাৰে নেকি এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ স্বপ্নশাস্ত্ৰত সম্পূৰ্ণভাৱে বৰ্ণনা কৰা আছে যদি স স্বপ্নশাস্ত্ৰ সম্পূৰ্ণভাৱে আপোনালোকে অধ্যয়ন কৰে তেনেহ'লে জানিব পাৰিব যে এই সপোনৰ ফলত আমাৰ জীৱনত কিবা নহয় কিবা প্ৰভাৱ পেলাব এই সপোনে আমাৰ জীৱনত কিবা নহয় কিবা ইংগিত দিবলৈ আহিছে এই সপোন দেখাৰ ফলত পৰা আমি কি কি ক্ষেত্ৰৰ পৰা বাচি চলিব লাগিব আৰু কেনেকৈ বাচি থাকিব লাগিব সেইবোৰ কথা আপোনালোকে জানিব পাৰিব আৰু ইয়াৰ লগতে জানিব পাৰিব যে এই সপোনৰ ফলত আপোনালোকে কি কি লাভ পাবলৈ সক্ষম হ'ব আৰু কি সপোন দেখিলে আপোনালোকে কেনেকুৱা ধৰণৰ জীৱন অতিবাহিত কৰিব পাৰিব আহক তেনেহ'লে এই ভিডিঅ'টোৰ যোগেদি আমি সম্পূৰ্ণভাৱে জানি লওঁ ভিডিঅ'টো মনোযোগ সহকাৰে শেষলৈকে চাব তেতিয়াহে আপোনালোকে সম্পূৰ্ণভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো প্ৰকৃত কৰিব এক নম্বৰটো ৰাতি সপোনত যদি মহিলাসকলে আপোনাৰ স্বামীক বেলেগ ছোৱালীৰ লগত দেখা পায় তেনেহ'লে আপোনালোকে চিন্তা কৰে নেকি বা এনেকুৱা সপোন আপোনালোকে দেখা পাইছে নেকি এনেকুৱা সপোন দেখিলে শাস্ত্ৰৰ মতে কোনো চিন্তাৰ কাৰণ নাই বুলি কোৱা হৈছে এই সপোন দেখিলে আপোনালোকে জানিব যে স্বামীয়ে আপোনাক কেতিয়াও এৰি নাযায় আৰু স্বামীৰ মৰম আপোনাৰ ওপৰত বহু বেছি এই সপোনৰ ফলত বুজিব যে স্বামীয়ে আপোনাক সকলো ক্ষেত্ৰতে সহায় সহযোগিতা কৰিব আৰু সকলো ক্ষেত্ৰতে আপোনাক সন্মান দিবলৈ চেষ্টা কৰিব স্বামীৰ মৰম চেনেহ আপোনাৰ ওপৰত অধিক থকাৰ কাৰণে এনেধৰণৰ সপোন আপোনালোকে দেখিছে এই সপোনৰ ফলত আপোনালোকে কোনোদিনেই ভয় নাখাব বা এই সপোন দেখাৰ ফলত ভয় কৰাৰ কোনো কাৰণ নাই ইয়াৰ ফলত আপোনালোকে এইটোৱেই বুজিব যে এই সপোনৰ ফলত আপোনালোকৰ জীৱনলৈ অধিক মৰম চেনেহ বৃদ্ধি পাবলৈ গৈ আছে যাৰ ফলত আপোনালোকৰ দাম্পত্য জীৱন আনন্দময় হ'ব আৰু লগতে পৰিয়ালতো আপোনালোকৰ সুখ শান্তি বিৰাজ হ'বলৈ গৈ আছে সামাজিক ক্ষেত্ৰত মান সন্মান বৃদ্ধি পাব আৰু সামাজিক ক্ষেত্ৰত আপোনালোকৰ দায়িত্বও বৃদ্ধি পাব দুই নম্বৰটো সপোনত যদি কোনোবাই আপোনাক সেন্দুৰ দিয়া দেখা পায় বিশেষকৈ মহিলাসকলে যদি এই সপোন দেখা পায় সপোনত যদি কোনো লোকে আপোনাক সেন্দুৰ দিয়া দেখা পায় তেনেহ'লে জানিব যে আপোনাৰ বিয়াৰ দিন কিছু পলম হ'ব পাৰে আপোনাৰ বিয়াৰ কাৰণে কিছু আপুনি অপেক্ষা কৰিব লাগিব ইয়াৰ পৰা আপোনালোকে এইটোৱেই বুজিব যে আপোনাৰ বিয়াৰ কাৰণে কিছু সময় বাকী আছে সেইকাৰণে সেই বিয়াৰ কাৰণে আপোনালোকে কোনো আগভাগ নোলোৱাত মংগলময় যদি এনে সপোন দেখাৰ ফলত আপোনালোকে বিয়াৰ কাৰণে আগভাগ লয় তেনেহ'লে জানিব যে নহয় কিবা এটা আপোনালোকৰ জীৱনত অথন্তৰ ঘটিব পাৰে যদি এই সপোন আপোনালোকে দেখা পায় ইয়াৰ পৰা পৰিত্ৰাণ আপোনালোকে পাব বিচাৰে তেনেহ'লে মই কৰাৰ ধৰণে এটা আপোনালোকে প্ৰতিকাৰ নিশ্চয় কৰিব এই প্ৰতিকাৰ কৰাৰ ফলত আপোনালোকৰ সকলো সমস্যা দূৰ হৈ পৰিব আৰু সকলো ফালৰ পৰাই আপোনালোকৰ জীৱনলৈ সুখ শান্তি নামি আহিব আপুনি বিয়া হোৱাৰ যদি মন মেলিছে তেনেহ'লে শিৱ মন্দিৰলৈ আপোনালোকে যাব কোনো এটা শিৱ সোমবাৰে শিৱ মন্দিৰলৈ আপোনালোকে গৈ তাত তিনিগছি চাকি জ্বলাব আৰু আপোনালোকে কৰিব ইয়াৰ ফলত মহাদেৱৰ পৰম আশা আপোনালোকৰ পূৰ্ণ হৈ পৰিব আৰু লগতে মহাদেৱৰ আশীৰ্বাদ আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব মা পাৰ্বতীৰ আশীৰ্বাদ পাব আপোনালোকে যাৰ ফলত আপোনালোকৰ বিয়াৰ যুগ অতি সোনকালেই নামি আহিব এই কাম কৰিবলৈ আপোনালোকে একেবাৰে নাপাহৰিব যদি এনে কাম নকৰে তেনেহ'লে বিবাহৰ কাৰণে যদি আপোনালোকে আগভাগু লয় তেনেহ'লে তাত কিছু সমস্যা আহি পৰিব পাৰে বা কিবা নহয় কিবা সমস্যাই আপোনাক দেখা দিব পাৰে তিনি নম্বৰটো সপোন দেখাৰ পিছত আপোনালোকৰ মনত নাথাকে নেকি এই সপোন মনত নথকাৰ ফলত আপোনালোকৰ কেতিয়াবা ভয় হয় নেকি আৰু সপোন এই মনত নথকাৰ ফলত আপোনালোকৰ জীৱনলৈ কিবা ডাঙৰ সমস্যা আহিব পাৰে বুলি আপোনালোকে ভাবে নেকি তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো চোৱাটো অত্যন্ত দৰকাৰ আৰু এই কথাটো জনাটো অত্যন্ত দৰকাৰ সপোন দেখি যদি আপোনালোকৰ মনত নাথাকে তেনেহ'লে একো চিন্তাৰ কাৰণ নাই স্বপ্নশাস্ত্ৰৰ মতে ইয়াক বহু শুভ বুলিহে মনা গৈছে ইয়াৰ ফলত আপোনালোকে এইটোৱেই বুজিব যে আপোনালোক জীৱনলৈ অহা সকলো সমস্যা আপোনালোকৰ জীৱনলৈ নাই বাহিৰৰ পৰাই গুচি গৈছে ঘৰত অহা সকলো সমস্যা আপোনালোকৰ দূৰ হৈ পৰিব আৰু কিবা কাম যদি আপোনালোকে হাতত লৈ থৈছে সেই কামো আপোনালোকৰ সুচাৰুভাৱে ভগৱানৰ পৰম কৃপা আপোনালোকৰ ওপৰত পৰিছে আৰু সকলো কামতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব সকলো দেৱ দেৱীৰে আপোনাৰ ওপৰত সন্তুষ্ট প্ৰকাশ কৰিছে আৰু যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব সেইকাৰণে সপোন দেখি পাহৰি যোৱাৰ পিছতো আপোনালোকৰ চিন্তা নাই বুলি কোৱা হৈছে স্বপ্ন শাস্ত্ৰত চাৰি নম্বৰটো সপোনত যদি কিবা কাম কৰি থকা বা নাচি থকা দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ বহু ভাল সময় আহি পৰিছে এই সপোনৰ পৰাই আপোনালোকৰ ঘৰলৈ ভাল সময় অহা বা ভাল সংকেত অহাৰ ইংগিত দি গৈছে ইয়াৰ পৰা আপোনালোকে এইটোৱেই বুজিব যে আপোনালোকৰ ঘৰলৈ প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব মা লক্ষ্মী আহি আপোনালোকৰ ঘৰত বাস কৰিব আৰু সকলো দেৱ দেৱীৰ আশীৰ্বাদ আপোনালোকে ল'বলৈ সক্ষম হ'ব যাৰ ফলত আপোনালোকৰ ঘৰৰ উন্নতি বৃদ্ধি পাবলৈ ধৰিব ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আৰু ঘৰত আপোনালোকৰ মৰম চেনেহ বৃদ্ধি পাবলৈ ধৰিব সকলো ফালৰ পৰা আপোনালোকৰ জীৱনলৈ সুখ শান্তি নামি আহিব ভগৱানৰ পৰম কিবা লাভ কৰাৰ উপৰিও বিশেষকৈ মা লক্ষ্মীৰ পৰম কিবা আপোনালোকৰ ওপৰত পৰিব সেইকাৰণে এই সপোন দেখাৰ পিছতেই আপোনালোকে ঘৰখন পৰিষ্কাৰ কৰিব আৰু ঘৰত সুগন্ধিত ফুল লগাবলৈ চেষ্টা কৰিব আৰু যদি পাৰে আপোনালোকে সদায় সন্ধ্যাৰ সময়ত আৰু ৰাতিপুৱা সময়ত সুগন্ধিত ধূপ বা ধূনা দিবলৈ চেষ্টা কৰিব এনে কৰিলে মা লক্ষ্মী অতি সোনকালে আপোনালোকৰ ঘৰলৈ আকৰ্ষিত হৈ পৰিব আৰু এই সপোনৰ ফল আপোনালোকে অতি সোনকালে পাবলৈ সক্ষম হ'ব সেইকাৰণে এই সপোন দেখি আপোনালোকে কেতিয়াও চিন্তা নকৰিব পাঁচ নম্বৰটো সপোনত যদি বেয়া কাম কৰা দেখা পায় তেনেহ'লে ইয়াৰ ফলত আপোনালোকৰ জীৱনত কি প্ৰভাৱ পৰিব এই কথা স স্বপ্নশাস্ত্ৰত সম্পূৰ্ণভাৱে উল্লেখ আছে সপোনত যদি বেয়া কাম কৰি থকা আপোনালোকে দেখা পায় বা কাৰোবাৰ লগত বেয়া কাম কৰা দেখা পায় তেনেহ'লে জানিব যে এই সময়ৰ পৰা আপোনালোকে অলপ বাচি চলিব লাগিব আনৰ মতে নচলি নিজৰ মতে অলপ সাৱধানেৰে আপোনালোকে চলিবলৈ চেষ্টা কৰিব কিন্তু এই সপোনৰ কথা কাৰো আগত আপোনালোকে প্ৰকাশ নকৰিব যদি এই সপোনৰ কথা কাৰোবাৰ আগত কয় তেনেহ'লে ইয়াৰ ফল আপোনালোকৰ আৰু অধিক বেয়া হৈ পৰিব পাৰে জীৱনত আপোনালোকৰ সমস্যা বৃদ্ধি পাবলৈ ধৰিব সকলো ফালৰ পৰা দুৰ্ভাগ্যৰিদ্ৰতাই বাস কৰিবলৈ সপোনৰ পৰা বা ইয়াৰ ফলৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আপোনালোকে কৰিব পাৰিব এটা কাম ঘৰত সহস্ৰ নাম আপোনালোকে পাঠ কৰাব পাৰে বা মা লক্ষ্মীৰ পূজা আপোনালোকে ঘৰত পাতিব পাৰে ইয়াৰ বাহিৰেও ঘৰত যদি কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিতও কৰিব পাৰে তেনেহ'লে আপোনালোকৰ সকলো সমস্যা দূৰ হৈ পৰিব সকলো দেৱ দেৱীৰ আশীৰ্বাদ আপোনালোকৰ ওপৰত পৰিব আৰু আপোনালোকৰ সকলো সমস্যা দূৰ হৈ পৰিব এনেকুৱা কৰিব নোৱাৰিলে কোনো মন্দিৰত গৈ যদি আপোনালোকে এগচি চাকি জ্বলাব পাৰে মহাদেৱৰ মন্দিৰত গ'লেও হ'ব শনিদেৱৰ মন্দিৰত গ'লেও হ'ব বা মা লক্ষ্মীৰ মন্দিৰত গ'লেও হ'ব যিকোনো মন্দিৰত গৈ আপোনালোকে যদি এগচি ঘেঁৰ চাকি জ্বলাব পাৰে তেনেহ'লে বহু সমস্যা আপোনালোকৰ সমাপ্ত হৈ পৰিব বহু ফালৰ পৰাই আপোনালোকে আজৰি হৈ পৰিব আৰু বহু ক্ষেত্ৰত আপোনালোকে সুযোগ সুবিধা লাভ কৰিব ৰাতি সপোনত যদি মহিলাসকলে আপোনাৰ স্বামীক বেলেগ ছোৱালীৰ লগত দেখা পায় তেনেহ'লে আপোনালোকে চিন্তা কৰে নেকি বা এনেকুৱা সপোন আপোনালোকে দেখা পাইছে নেকি এনেকুৱা সপোন দেখিলে শাস্ত্ৰৰ মতে কোনো চিন্তাৰ কাৰণ নাই বুলি কোৱা হৈছে এই সপোন দেখিলে আপোনালোকে জানিব যে স্বামীয়ে আপোনাক কেতিয়াও এৰি নাযায় আৰু স্বামীৰ মৰম আপোনাৰ ওপৰত বহু বেছি এই সপোনৰ ফলত বুজিব যে স্বামীয়ে আপোনাক সকলো ক্ষেত্ৰতে সহায় সহযোগিতা কৰিব আৰু সকলো ক্ষেত্ৰতে আপোনাক সন্মান দিবলৈ চেষ্টা কৰিব স্বামীৰ মৰম চেনেহ আপোনাৰ ওপৰত অধিক থকাৰ কাৰণে এনেধৰণৰ সপোন আপোনালোকে দেখিছে এই সপোনৰ ফলত আপোনালোকে কোনোদিনেই ভয় নাখাব বা এই সপোন দেখাৰ ফলত ভয় কৰাৰ কোনো কাৰণ নাই ইয়াৰ ফলত আপোনালোকে এইটোৱেই বুজিব যে এই সপোনৰ ফলত আপোনালোকৰ জীৱনলৈ অধিক মৰম চেনেহ বৃদ্ধি পাবলৈ গৈ আছে যাৰ ফলত আপোনালোকৰ দাম্পত্য জীৱন আনন্দময় হ'ব আৰু লগতে পৰিয়ালতো আপোনালোকৰ সুখ শান্তি বিৰাজ হ'বলৈ গৈ আছে সামাজিক ক্ষেত্ৰত মান সন্মান বৃদ্ধি পাব আৰু সামাজিক ক্ষেত্ৰত আপোনালোকৰ দায়িত্বও বৃদ্ধি পাব সপোনত যদি কোনোবাই আপোনাক সেন্দুৰ দিয়া দেখা পায় বিশেষকৈ মহিলাসকলে যদি এই সপোন দেখা পায় সপোনত যদি কোনো লোকে আপোনাক সেন্দুৰ দিয়া দেখা পায় তেনেহ'লে জানিব যে আপোনাৰ বিয়াৰ দিন কিছু পলম হ'ব পাৰে আপোনাৰ বিয়াৰ কাৰণে কিছু আপুনি অপেক্ষা কৰিব লাগিব ইয়াৰ পৰা আপোনালোকে এইটোৱেই বুজিব যে আপোনাৰ বিয়াৰ কাৰণে কিছু সময় বাকী আছে সেইকাৰণে সেই বিয়াৰ কাৰণে আপোনালোকে কোনো আগভাগ নোলোৱাত মংগলময় যদি এনে সপোন দেখাৰ ফলত আপোনালোকে বিয়াৰ কাৰণে আগভাগ লয় তেনেহ'লে জানিব যে কিবা নহয় কিবা এটা আপোনালোকৰ জীৱনত অথন্তৰ ঘটিব পাৰে যদি এই সপোন আপোনালোকে দেখা পায় ইয়াৰ পৰা পৰিত্ৰাণ আপোনালোকে পাব বিচাৰে তেনেহ'লে মই কৰাৰ ধৰণে এটা আপোনালোকে প্ৰতিকাৰ নিশ্চয় কৰিব এই প্ৰতিকাৰ কৰাৰ ফলত আপোনালোকৰ সকলো সমস্যা দূৰ হৈ পৰিব আৰু সকলো ফালৰ পৰাই আপোনালোকৰ জীৱনলৈ সুখ শান্তি নামি আহিব আপুনি বিয়া হোৱাৰ যদি মন মেলিছে তেনেহ'লে শিৱ মন্দিৰলৈ আপোনালোকে যাব কোনো এটা শিৱ সোমবাৰে শিৱ মন্দিৰলৈ আপোনালোকে গৈ তাত তিনিগছি চাকি জ্বলাব আৰু আপোনালোকে ফল মূল দান কৰিব ইয়াৰ ফলত মহাদেৱৰ পৰম আশা আপোনালোকৰ পূৰ্ণ হৈ পৰিব আৰু লগতে মহাদেৱৰ আশীৰ্বাদ আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব মা পাৰ্বতীৰ আশীৰ্বাদ পাব আপোনালোকে যাৰ ফলত আপোনালোকৰ বিয়াৰ যুগ অতি সোনকালেই নামি আহিব এই কাম কৰিবলৈ আপোনালোকে একেবাৰে নাপাহৰিব যদি এনে কাম নকৰে তেনেহ'লে বিবাহৰ কাৰণে যদি আপোনালোকে আগভাগু লয় তেনেহ'লে তাত কিছু সমস্যা আহি পৰিব পাৰে বা কিবা নহয় কিবা সমস্যাই আপোনাক দেখা দিব পাৰে সপোন দেখাৰ পিছত আপোনালোকৰ মনত নাথাকে নেকি এই সপোন মনত নথকাৰ ফলত আপোনালোকৰ কেতিয়াবা ভয় হয় নেকি আৰু সপোন এই মনত নথকাৰ ফলত আপোনালোকৰ জীৱনলৈ কিবা ডাঙৰ সমস্যা আহিব পাৰে বুলি আপোনালোকে ভাবে নেকি তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো চোৱাটো অত্যন্ত দৰকাৰ আৰু এই কথাটো জনাটো অত্যন্ত দৰকাৰ সপোন দেখি যদি আপোনালোকৰ মনত নাথাকে তেনেহ'লে একো চিন্তাৰ কাৰণ নাই স্বপ্নশাস্ত্ৰৰ মতে ইয়াক বহু শুভ বুলিহে মনা গৈছে ইয়াৰ ফলত আপোনালোকে এইটোৱেই বুজিব যে আপোনালোকৰ জীৱনলৈ অহা সকলো সমস্যা আপোনালোকৰ জীৱনলৈ নাহি বাহিৰৰ পৰাই গুচি গৈছে ঘৰত অহা সকলো সমস্যা আপোনালোকৰ দূৰ হৈ পৰিব আৰু কিবা কাম যদি আপোনালোকে হাতত লৈ থৈছে সেই কামো আপোনালোকৰ সুচাৰুভাৱে হৈ পৰিব ভগৱানৰ পৰম কৃপা আপোনালোকৰ ওপৰত পৰিছে আৰু সকলো কামতে আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব সকলো দেৱ দেৱীৰে আপোনাৰ ওপৰত সন্তুষ্ট প্ৰকাশ কৰিছে আৰু যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব সেইকাৰণে সপোন দেখি পাহৰি যোৱাৰ পিছতো আপোনালোকৰ কোনো চিন্তা নাই বুলি বুলি কোৱা হৈছে স্বপ্ন শাস্ত্ৰত সপোনত যদি কিবা কাম কৰি থকা বা নাচি থকা দেখা পায় তেনেহ'লে জানিব যে আপোনালোকৰ বহু ভাল সময় আহি পৰিছে এই সপোনৰ পৰাই আপোনালোকৰ ঘৰলৈ ভাল সময় অহা বা ভাল সংকেত অহাৰ ইংগিত দি গৈছে ইয়াৰ পৰা আপোনালোকে এইটোৱেই বুজিব যে আপোনালোকৰ ঘৰলৈ প্ৰচুৰ পৰিমাণে অৰ্থৰ আগমন হ'ব মা লক্ষ্মী আহি আপোনালোকৰ ঘৰত বাস কৰিব আৰু সকলো দেৱ দেৱীৰ আশীৰ্বাদ আপোনালোকে ল'বলৈ সক্ষম হ'ব যাৰ ফলত আপোনালোকৰ ঘৰৰ উন্নতি বৃদ্ধি পাবলৈ ধৰিব ঘৰত সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আৰু ঘৰত আপোনালোকৰ মৰম চেনেহ বৃদ্ধি পাবলৈ ধৰিব সকলো ফালৰ পৰা আপোনালোকৰ জীৱনলৈ সুখ শান্তি নামি আহিব ভগৱানৰ পৰম কৃপা লাভ কৰাৰ উপৰিও বিশেষকৈ মা লক্ষ্মীৰ পৰম কৃপা আপোনালোকৰ ওপৰত পৰিব সেইকাৰণে এই সপোন দেখাৰ পিছতেই আপোনালোকে ঘৰখন পৰিষ্কাৰ কৰিব আৰু ঘৰত সুগন্ধিত ফুল লগাবলৈ চেষ্টা কৰিব আৰু যদি পাৰে আপোনালোকে সদায় সন্ধ্যাৰ সময়ত আৰু ৰাতিপুৱা সময়ত সুগন্ধিত ধূপ বা ধূনা দিবলৈ চেষ্টা কৰিব এনে কৰিলে মা লক্ষ্মী অতি সোনকালে আপোনালোকৰ ঘৰলৈ আকৰ্ষিত হৈ পৰিব আৰু এই সপোনৰ ফল আপোনালোকে অতি সোনকালে পাবলৈ সক্ষম হ'ব সেইকাৰণে এই সপোন দেখি আপোনালোকে কেতিয়াও চিন্তা নকৰিব সপোনত যদি বেয়া কাম কৰা দেখা পায় তেনেহ'লে ইয়াৰ ফলত আপোনালোকৰ জীৱনত কি প্ৰভাৱ পৰিব এই কথা স স্বপ্নশাস্ত্ৰত সম্পূৰ্ণভাৱে উল্লেখ আছে সপোনত যদি বেয়া কাম কৰি থকা আপোনালোকে দেখা পায় বা কাৰোবাৰ লগত বেয়া কাম কৰা দেখা পায় তেনেহ'লে জানিব যে এই সময়ৰ পৰা আপোনালোকে অলপ বাচি চলিব লাগিব আনৰ মতে নচলি নিজৰ মতে অলপ সাৱধানেৰে আপোনালোকে চলিবলৈ চেষ্টা কৰিব কিন্তু এই সপোনৰ কথা কাৰো আগত আপোনালোকে প্ৰকাশ নকৰিব যদি এই সপোনৰ কথা কাৰোবাৰ আগত কয় তেনেহ'লে ইয়াৰ ফল আপোনালোকৰ আৰু অধিক বেয়া হৈ পৰিব পাৰে জীৱনত আপোনালোকৰ সমস্যা বৃদ্ধি পাবলৈ ধৰিব সকলো ফালৰ পৰাই দুৰ্ভাগ্য নামি আহিব আৰু ঘৰত দৰিদ্ৰতাই বাস কৰিবলৈ ধৰিব এই সপোনৰ পৰা বা ইয়াৰ ফলৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আপোনালোকে কৰিব পাৰিব এটা কাম ঘৰত সহস্ৰ নাম আপোনালোকে পাঠ কৰাব পাৰে বা মা লক্ষ্মীৰ পূজা আপোনালোকে ঘৰত পাতিব পাৰে ইয়াৰ বাহিৰেও ঘৰত যদি কোনো মাংগলিক অনুষ্ঠান অনুষ্ঠিতও কৰিব পাৰে তেনেহ'লে আপোনালোকৰ সকলো সমস্যা দূৰ হৈ পৰিব সকলো দেৱ দেৱীৰ আশীৰ্বাদ আপোনালোকৰ ওপৰত পৰিব আৰু আপোনালোকৰ সকলো সমস্যা দূৰ হৈ পৰিব এনেকুৱা কৰিব নোৱাৰিলে কোনো মন্দিৰত গৈ যদি আপোনালোকে এগচি চাকি জ্বলাব পাৰে মহাদেৱৰ মন্দিৰত গ'লেও হ'ব শনিদেৱৰ মন্দিৰত গ'লেও হ'ব বা মা লক্ষ্মীৰ মন্দিৰত গ'লেও হ'ব যিকোনো মন্দিৰত গৈ আপোনালোকে যদি এগছি ঘেউৰ চাকি জ্বলাব পাৰে তেনেহ'লে বহু সমস্যা আপোনালোকৰ সমাপ্ত হৈ পৰিব বহু ফালৰ পৰাই আপোনালোকে আজৰি হৈ পৰিব আৰু বহু ক্ষেত্ৰত আপোনালোকে সুযোগ সুবিধা লাভ কৰিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ